নমস্কাৰ বন্ধু বান্ধৱী সকল, মই জুৰিয়ে আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো। সকলোৰে খবৰ নিশ্চয় ভাল। মই আজি ভাবিছো অসমীয়া থলুৱা খাদ্য খাৰ শাক বনাম। মই অমিতা খাৰ বনাম আজি। আগৰ দিনৰ মানুহেতো বেছিভাগ খাৰ শাক খাইছিলে আৰু তেতিয়া মানুহৰ বেমাৰ আজাৰো কম আছিল। আজিকালি খাৰ শাক খোৱা প্ৰায় নহয়েই। আজিকালি সেইকাৰণে মানুহৰ বেমাৰ আজাৰো বেছি হ'বলৈ ধৰিছে। আৰু মই খাৰ শাক কিদৰেনো বনাওঁ সেয়া আপোনালোকক দেখুৱাম বুলি ভাবিছো। ব'লক তেতিয়াহ'লে এতিয়া আমি খাৰ শাক বনাবলৈ যাওঁ। এতিয়া খাৰ শাক বনাবলৈ আমাক লাগিব, মই এয়া কেঁচা অমিতা এয়া সিমানটো চাইজত কাটি লৈছোঁ অলপ, আৰু এয়া হৈছে আদা নহৰু খুন্দি লৈছোঁ, আৰু তেলত দিবলৈ কেইটামান হৈছে এয়া মেথি গুটি আৰু এটা শুকান জলকীয়া, আৰু এয়া হৈছে খাৰ হয়, এয়া কলগছ কল ভীমকলৰ বাকলি খাৰ নহয়, এয়া হৈছে ভীমকলৰ গছৰ যিটো শুকুৱাই পেলানি খাৰ বনোৱা হয় সেয়া খাৰ হয়। আৰু এতিয়া আমি বনাবলৈ ষ্টাৰ্ট কৰিম। এতিয়া কেৰাহী গৰম হৈছে, ইয়াত মই অকণমান দিম তেল, বেছি নিদিওঁ, অকণমানে দিম। এয়া অকণমান তেল দি দিছোঁ আৰু গৰম হ'ল। মই এতিয়া ইয়াত দি দিম মেথি গুটিকেইটা। মেথি গুটিকেইটা ফুটিছে, এতিয়া মই ইয়াত দি দিম শুকান জলকীয়াটো। শুকান জলকীয়াটো কালাৰটো চেঞ্জ হৈছে, এতিয়া মই ইয়াত দি দিম আদা নহৰু খুন্দি লোৱা আদা নহৰু। আদা নহৰু কেঁচা ভাপটো যোৱালৈকে ভাজিম মই। আদা নহৰু ইয়াত ভজা হৈ গৈছে, এতিয়া মই ইয়াত দি দিম কাটি থোৱা অমিতাকেইডোখৰ আৰু ভালদৰে মিক্স কৰি দিম, লৰাই দিম। এয়া ভালদৰে লৰাই দিলোঁ। এতিয়া মই ইয়াত দি দিম অকণমান নিমখ। হালধি নিদিওঁ যিহেতু খাৰ শাকত হালধি দি নাখায়, মই হালধি নিদিওঁ, মই সোৱাদ অনুসাৰে নিমখ দি দিছোঁ। এয়া এতিয়া মই ভালদৰে মিক্স কৰি দিম। এয়া নিমখ দি ভালদৰে মিক্স কৰিলো। এতিয়া মই ইয়াত দি দিম এই খাৰ খাৰকণ, এয়া খাৰ দি দিম, খাৰকণ দি দিলোঁ। এয়া এতিয়া মই ভালদৰে মিক্স কৰি দিম। ভালদৰে মিক্স কৰি দিছোঁ আৰু এতিয়া ঢাকন মাৰি মই 3-4 মিনিট সিজিবলৈ দিম। এতিয়া 4 মিনিটৰ পাছত চাম, এয়া দেখিছেনে ধুনীয়াকৈ এয়া সিজিবলৈ লৈছে। এতিয়া মই ইয়াত দি দিম গৰম পানী। গৰম পানী দিব লাগিব, ঠাণ্ডা পানী দিলে ঠেদা মাৰি যাব পাৰে অমিতাকেইডোখৰ। এতিয়া ইয়াত গৰম পানী দি দিম মই। এয়া গৰম পানী দি দিছোঁ। এতিয়া ভালদৰে এয়া মিক্স কৰি দিছোঁ আৰু এতিয়া মই আকৌ 5-7 মিনিটৰ কাৰণে ঢাকন মাৰি থৈ দিম। এয়া 5 মিনিটৰ পাছত এয়া দেখিছেনে কি ধুনীয়া সিজি গৈছে। 5 মিনিটৰ পাছত অমিতাবোৰ ভাগিছে। এতিয়া মই আৰু 5 মিনিট ঢাকন মাৰি সিজিবলৈ দিম, তাৰপাছত হ'বগৈ আৰু। আৰু এতিয়া মই আকৌ 5 মিনিটৰ কাৰণে ঢাকন মাৰি থৈ যাম। এয়া 5 মিনিটৰ পাছত মই চাইছোঁ এয়া হৈ গৈছে আৰু আমাৰ খাৰ শাক। এতিয়া মই ইয়াত দি দিম অকণমান কেঁচা ধনিয়া পাত, কাটিলে অকণমান ধনিয়া পাত দি দিছোঁ। এতিয়া ধুনীয়াকৈ মিক্স কৰি দিম। এয়া মোৰ খাৰ অমিতা খাৰ শাক ৰেডি হৈ গ'ল। আৰু ইয়াতকৈ অলপ শুকুৱাই দিব পাৰে বাৰু আপোনালোকে নিজৰ হিচাপত, মই ইমানটোতে থ'ম। এতিয়া মই গেছটো বন্ধ কৰি দিম আৰু আপোনালোকক বেলেগ এটা বাচনত দিলে দেখাই আছোঁ। এয়া মোৰ খাৰ শাক ৰেডি হৈ গৈছে, অমিতাৰ খাৰ শাক কেনেকুৱা হৈছে আপোনালোকে জনাব, আৰু এবাৰ আপোনালোকেও এনেদৰে বনাই খাই চাব। মোৰ এতিয়া খাৰ শাক বনাই হৈ গ'ল। যদিহে মোৰ এই ৰেচিপিটো আপোনালোকৰ ভাল লাগিলে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট কৰি জনাব যে মোৰ আজি ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিলে। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি দিব, তেতিয়া যাতে মই দিয়া ভিডিঅ'বোৰ আপোনালোক লগালগ পায়। আজিলৈ তেতিয়াহ'লে আহোঁ, আকৌ এটা নতুন ভিডিঅ'ত আমি লগ পাওঁ। বাই বাই।